ছমীয়া পৰীক্ষা চলি আছে ইতিমধ্যে যদি এনেধৰণৰ পৰিস্থিতিত থাকে তেতিয়াহ'লে হয়তো আমাৰ পৰীক্ষা বন্ধ বন্ধ হ'বলগীয়া হ'ব পাৰে গতিকে এই ক্ষেত্ৰত আমাৰ বিশেষকৈ আমাৰ স্থানীয় বিধায়ক কেশৱ মহন্ত ডাঙৰীয়া কেশৱ মহন্ত ডাঙৰীয়াই বস্তুটো যদি আমাক চাই যায় তেতিয়াহ'লে আমি নথৈ আনন্দ হ'ম তাৰে পৰা আমি দুহেজাৰ বিছ চনত বিছ একৈছমান চনতে মই চনটো পাহৰিছোঁ ইয়াৰ উপৰিও আমাক সেই আগত আৰু খহনীয়া হৈছিলে অঁ খেল প্ৰথাৰখনৰ সন্মুখত সেই বিষয়ে আমি তেতিয়া জলসিঞ্চন বা পি জি হাজৰিকাৰ ডাঙলে আমি ইয়াৰ পৰা এখন এপ্লিকেশ্যন কৰিছিলোঁ কিন্তু একো সহায় আমি আজিলৈকে নাপালোঁ গতিকে এতিয়াও আমি চৰকাৰখন অনুৰোধ কৰিছোঁ যে আমাৰ বিদ্যালয়খন বাচিবৰ কাৰণে লগতে বিদ্যালয়খন বুলি নহয় এই ৰাস্তাটোৰেদি বিভিন্ন ধৰণৰ পিছফালে এখন গাঁও আছে সেই গাঁওখনৰ মানুহখিনিও অহা যোৱা কৰি থাকে গতিকে যদি আমাৰ পথটোৰ লগতে যদি আমাৰ সেই যিটো সমস্যা গয়াখনে সমস্যাটো যদি সমাধান কৰে তেতিয়া আমি মানে নথি আনন্দ পাওঁ